নমস্কাৰ বন্ধুসকল, মই মজিত্ৰ, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, হোৱাটছআপ ব্যৱহাৰ কৰা সকলৰ বাবে ভাল খবৰ। যদি আপুনি হোৱাটছআপ ব্যৱহাৰ কৰে তেন্তে আপোনাৰ বাবে ভাল খবৰ। আপোনালোকে সকলোৱে জানে যে কিছুদিন পূৰ্বে হোৱাটছআপে এটা প্ৰাইভেচি পলিচি আপডেট কৰিছিলে আৰু তাত কোৱা হৈছিলে যে আপুনি হোৱাটছআপৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিব লাগে, অৰ্থাৎ এগ্ৰি কৰিব লাগে। যদি আপুনি এগ্ৰি নকৰে তেতিয়াহ'লে 8 ফেব্ৰুৱাৰী 2021 পিছত আপোনাৰ একাউণ্টটো বন্ধ হৈ পৰিব। আৰু এইটো বিষয়ক লৈ সমগ্ৰ বিশ্বতে এক বিতৰ্কৰ সৃষ্টি হৈছিল যে হোৱাটছআপে কিয় নিজৰ এজন ব্যক্তিৰ নিজৰ ব্যক্তিগত ডাটাসমূহ কালেক্ট কৰিব। এইটো বিষয়ক লৈ যেতিয়া নেকি সমগ্ৰ বিশ্বতে বিতৰ্কৰ সৃষ্টি হৈছিল, তাৰ পিছতে এতিয়া হোৱাটছআপে হাৰ মানি লৈছে। অৰ্থাৎ তেওঁলোকে কৈছে যে তেওঁলোকৰ প্ৰাইভেচি পলিচি যি আপডেট দিছিলে সেইটো বৰ্তমান স্থগিত কৰি ৰাখিছে। অৰ্থাৎ 8 ফেব্ৰুৱাৰী 2021 পিছত আপুনি যদি হোৱাটছআপৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন এগ্ৰি নকৰে তেতিয়াহ'লে আপোনাৰ একাউণ্টটো হোৱাটছআপৰ পৰা ডিলিট কৰি দিয়া নহয়, অৰ্থাৎ আপুনি হোৱাটছআপটো ব্যৱহাৰ কৰি থাকিব পাৰিব। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে হোৱাটছআপে যি নেকি টাৰ্মছ এণ্ড কণ্ডিশ্যন আপডেট কৰিছিলে তাত কোৱা হৈছিলে যে আপোনাৰ ব্যক্তিগত ডাটাসমূহ তেওঁলোকে কালেক্ট কৰিব আৰু সেইসমূহ ফেচবুক আৰু ইনষ্টাগ্ৰামত তেওঁলোকে শ্বেয়াৰ কৰিব। এই প্ৰচেছটো বৰ্তমান তেওঁলোকে স্থগিত কৰি ৰাখিছে। এই প্ৰাইভেচি পলিচিটো আপডেট কৰাৰ লগে লগে কিন্তু বিভিন্ন মাধ্যমত বিতৰ্কৰ সৃষ্টি হৈছিল আৰু সেইটোৰ প্ৰতি লক্ষ্য ৰাখি হোৱাটছআপে বৰ্তমান এই প্ৰাইভেচি পলিচি বা টাৰ্মছ এণ্ড কণ্ডিশ্যন যি আপডেট কৰিছিলে সেইটো তেওঁলোকে স্থগিত কৰি ৰাখিছে। অৰ্থাৎ আপুনি এতিয়াৰ পৰা আগত যেনেকুৱাকৈ হোৱাটছআপ ব্যৱহাৰ কৰিছিলে ঠিক তেনেকুৱাকৈ হোৱাটছআপ ব্যৱহাৰ কৰি থাকিব পাৰিব।